বৰ্তমানৰ যুৱ প্ৰজন্ম টিভি ড্ৰাগছ আৰু মোবাইল কৰাল গ্ৰাহত পৰি কিছু বিপথে পৰিচালিত হৈছে কিন্তু তাৰ মাজত এটা চাম ওলাই আহিছে কিছু বিশেষ কাম কৰিও আৰু আমি আজি গৌৰৱ কৰিব পৰাকৈ বঙাইগাঁৱৰে এজন দশম শ্ৰেণীৰ ছাত্ৰই কৰি দেখুৱাইছে কিছু ভিন্ন কাম আহকচোন আজি তেওঁৰ লগত চিনাকি হওঁ আৰু আজি আমাৰ মাজত আছে চয়ন সাহা চয়ন তুমি তোমাৰ কিছু নতুন কাম আমি ইতিমধ্যে শুনিবলৈ পাইছোঁ প্ৰথমতে কওঁ তুমি কোন স্কুলত পঢ়া মই বঙাইগাঁও এইচ এছ স্কুল ইংলিছ মিডিয়াম মেনন ক্লাছ টেন তুমি কিছুমান বৈজ্ঞানিক সা সঁজুলি নিৰ্মাণ কৰি উলিয়াইছা আৰু সেই বিষয়ে অকণমান ক'বা নেকি কি কি তুমি এতিয়ালৈকে নিৰ্মাণ কৰি উলিয়াইছা মই এখনি স্মাৰ্ট ষ্টিক বনাইছোঁ যিটো মানে ব্লাইণ্ড পাৰ্চনৰ কাৰণে হয় যিটো মানে ওচৰত কিবা অবষ্টিকেল আহিলে সেইটো মানে বিপ কৰে আৰম্ভ কৰে এইটো মানে ব্লাইণ্ড পাৰ্চনৰ কাৰণে হয় আৰু ব্লাইণ্ড প্লাছ ডিপ পাৰ্চন যিবিলাক আছে তাহাঁতৰ কাৰণে এটা ভাইব্ৰেশ্যন মুডো হয় আমাৰ যিটো মানে কিবা অবষ্টিকেল আহিলে ভাইব্ৰেট কৰা আৰম্ভ কৰে আৰু এইটোৰ লগতে বহুত এডিশ্যনেল ফিচাৰ্ছো আছে কেনেকুৱা কৈ দিয়াচোন অকণমান এডিশ্যনেল ফিচাৰ্ছ এইটোত গ্ৰাছ কাটাৰ হয় গ্ৰাছ কাটাৰ লগতে এটা এডজাষ্ট ফেনো আছে মানে গৰমৰ দিনত যেতিয়া মানে মানুহে মানে ৰ'দত যেতিয়া গ্ৰাছ কাটিং কৰিব তেতিয়া মানে অলপ কুল হোৱাৰ কাৰণে আৰু আৰু এইটোত এটা মানে ট্ৰাইপড টাইপৰ হয় ফৰ বিগিনাৰ্ছ এটা মেচিন এটা ষ্টিক বনাইছা যিটো ব্লাইণ্ড মানুহে ইউজ কৰিব পাৰে সেইটো গ্ৰাছ কাটাৰৰো কাম কৰিব পাৰে আৰু ট্ৰাইপড এটা বস্তুতে গোটেই তিনিটা ফিচাৰ যে লগাইছা মানে কেনেকৈ ভাবি উলিয়ালা মানে ফাৰ্ষ্ট টাইম তুমি কেনেকৈ ভাবিলা যে এনেকৈ ষ্টিক এটা বনাম আকৌ ইয়াত এনেকুৱা এনেকুৱা ফিচাৰ্ছ এড কৰিব পাৰি ফাৰ্ষ্ট টাইম মই মানে এইটো ব্লাইণ্ড ষ্টিকে বনাইছিলোঁ তেতিয়া মই ভাবিলোঁ যে অকল ব্লাইণ্ড ষ্টিক হ'লে মানে এইটো মানে ভাল নালাগে তেতিয়া মই মানে এডিশ্যনেল ফিচাৰ্ছ এড কৰাৰ কথা ভাবিলোঁ তেতিয়া মানে গ্ৰাছ কাটাৰ যিটো হাই প্ৰাইচ হয় এইটো মানে পাৰ্চনেল ইউজৰ কাৰণে নহয় এইটো এইকাৰণে মানে অলপ মিনি টাইপৰ গ্ৰাছ কাটাৰ আৰু মই শুনিছোঁ তুমি স্কুলৰ প্ৰজেক্টৰ কাৰণেও এনেকুৱা কিবা বিশেষ সঁজুলি বনাইছা যে বাল্টিঙত পানী অভাৰ হৈ গ'লে ছাউণ্ড হয় সেইটো বিষয়ে কোৱাচোন অকণমান ইণ্ডিকেটৰ টাইপ থাকে যিটো মানে বাল্টিৰ ভিতৰত মানে ডিপ কৰি দিয়া হয় আৰু যেতিয়া মানে বাকেটটো ফিল হৈ যায় তেতিয়া মানে তাতে এটা বাজাৰ টাইপৰ বাজে আৰু আৰু এটা মেকানিজম আছে তাতে যিটো মানে টেপটোক মানে বন্ধ কৰি দিয়ে এই এই গোটেই বস্তুখিনি যে তুমি বনাইছা এই কনচেপ্টটো কেনেকৈ আহিলে কাৰণ এতিয়া যদি দূৰৰ পৰা চাব লগা হয় মই চাওঁ বস্তুটো বিৰাট কঠিন হয় আমাৰ কাৰণে এনেকুৱা ধৰণৰ এটা কনচেপ্ট অহা তাৰপিছত সেই পাৰ্টছবিলাক লগোৱা কেনেকৈ ভাবিলা বা ক'ৰ পৰা তুমি কালেক্ট কৰিলা বা কেনেকৈ গম পালা যে ইয়াৰ পিছত মই এইটো কাম কৰিব লাগে মই ইউটিউবত মানে লাহে লাহে ভিডিঅ' চাই চাই মানে অলপ নলেজ গেদাৰ কৰিছোঁ আৰু বুকছো পঢ়িছোঁ এতিয়া তুমি কৰিছা ক্লাছ টেন পাইছা কিন্তু কেতিয়াৰ পৰা তোমাৰ এই মনটো কৈছে যে এনেকুৱা ধৰণৰ মই বস্তু বনাব পাৰিম কেতিয়া ভাবিছিল মই ক্লাছ ছেভেন এইটৰ পৰা মানে এইবিলাক মানে ইলেক্ট্ৰিকেল প্ৰজেক্ট ষ্টাৰ্ট কৰিছোঁ তুমি যিখিনি বস্তু এতিয়ালৈকে প্ৰস্তুত কৰি উলিয়াইছা অসাধাৰণ ক'ব গ'লে আমি দেখুৱাম অলপ পিছত বঙাইগাঁও ৰাইজক এই গোটেইখিনি বস্তু তুমি কৰি কেনে তুমি ঘৰত ৰাখি দিছা আমাক জনাইছা কিবা ব্যৱস্থা কৰিছা নেকি যে বাহিৰলৈ উলিয়াই লৈ যাওঁ কিবা এক্সিবিশ্যনত পাৰ্ট লওঁ বা এতিয়ালৈকে কৰিছা নেকি কিবা এতিয়ালৈকেতো কৰা নাই কিন্তু যদি মানে বঙাইগাঁও এডমিনিষ্ট্ৰেশ্যনে যদি মোক অলপ মানে সহায় কৰে তেতিয়া মানে মই এইটো আৰু ফ্লেশ কৰিবলৈ মানে চেষ্টা কৰিম মানে মই প্লেটফৰ্ম যদি এটা পাওঁ বঙাইগাঁও এডমিনিষ্ট্ৰেশ্যনে যদি এনেকুৱা এটা মানে এক্সিবিশ্যন টাইপ যদি মানে কিবা এটা কৰে মানে বঙাইগাঁৱত তেতিয়া মোৰ নিচিনাই আৰু কেইটামান ষ্টুডেণ্টছ ওলাব যিহেতু মানে আৰু ভাল বনাব পাৰে এনেকুৱা এটা ধুনীয়া সঁজুলিৰ পিছত ইয়াৰ পিছত তোমাৰ নতুন পৰিকল্পনা কিবা এনেতো বহুত আছে এতিয়া মই নেক্সট প্ৰজেক্ট যিটো হয় এইটো মানে ছেল্ফ চাৰ্জিং কিবা ছেটআপ টাইপ বনাব শুভেচ্ছা থাকিল তোমাৰ নতুন প্ৰজেক্টলৈ কিন্তু তাৰ আগতে ক'ব খুজিম যে তোমাৰ যিখিনি বস্তু আছে এতিয়া আমি বঙাইগাঁও টাইমছৰ জৰিয়তে বঙাইগাঁওবাসী ৰাইজক বঙাইগাঁও বুলি নকওঁ গোটেই অসমখনে দেখক তোমাৰ এই প্ৰতিভা গতিকে অকণমান ডেমো আমাক দেখুৱাব লাগিব তুমি এইটো তোমাৰ ব্লাইণ্ড মানুহ এজনে যদি এনেকৈ লৈ এইটো খোজকাঢ়ি যায় কিবা এটা আগত পালে ছাউণ্ডটো আহে ইয়াৰ কিবা বেলেগ বিশেষত্ব
ইয়াৰ ওচৰত যেতিয়া কিবা চেন্স এটা চেন্সৰ আছে যেতিয়া ইয়াৰ ওচৰত কিবা এটা অবষ্টিকল আহে তেতিয়া এটো বিপ কৰা হ'ব গৰে আৰু এটো ডিসটেন্সটো সেট কৰা যায় আপোনাৰ ইউজাৰ জেনে কোৱা লাগে ডিসটেন্সটো মানে কেনেকুৱা এই বস্তুটো বাধাটো কিমান দূৰত আছে হেতু ডিসটেন্স নেকি অ এটো ডিসটেন্স মানে অবষ্টিকলটো কিমান দূৰত থাকিলে মানে এটো মানে বিপ কৰিব বা ভাইব্ৰেট কৰিব হেতু ডিসাইড কৰিব পাৰি একেবাৰে আধুনিক বস্তু হয় যদি চাব গ'লে বাকী পৰীক্ষা নিৰীক্ষাৰ যদি দায়িত্ব লয় ময়ো মোৰ ফালৰ পৰা এটা অনুৰোধ কৰিব খোজোঁ যদি দায়িত্ব লয় তাৰপিছত যদি অকণমান তেওঁৰ লগত তেওঁৰ বস্তুটো চাই গোটেই মডেলটো চাই আৰু এইটো সঁচাকৈ কামত আহিব লগা বস্তু হয় গতিকে মোৰ ফালৰ পৰাও এটা অনুৰোধ যদি প্ৰশাসনে মই বঙাইগাঁও নহয় মই অসম চৰকাৰলৈ অনুৰোধ জনাইছোঁ বস্তুটো যদি আপোনালোকে অকণমান চাই তেতিয়াহ'লে নিশ্চয় ভাল পাব আৰু তাৰ ওপৰত অকণমান পৰীক্ষা নিৰীক্ষা কৰি যদি বস্তুটো উলিয়াই দিব পাৰে নিশ্চয় সুফল দিব বহু লোকৰ ক্ষেত্ৰতে আৰু তাৰ মাজতে আৰু এটা কথা কওঁ অকল এইটোৱে কাম নহয় এই ষ্টিকডালৰ লগত আৰু বেলেগ বেলেগ কাম আছে নহয় জানো কেনেকুৱা ধৰণৰ এইটোত গ্ৰাছ কাটাৰ আছে আৰু ট্ৰাইপড টাইপ যিবিলাক মানুহে মানে ৰিলছ ৰিলছ বনায় তাহাঁতৰ কাৰণে একেডাল ষ্টিকে গ্ৰাছ কাটাৰৰো কাম কৰিব আৰু ট্ৰাইপডৰো কাম কৰিব থ্ৰী ইন ওৱান তাৰমানে থ্ৰী ইন ওৱান কিবা নাম দিছা নেকি স্মাৰ্ট ষ্টিক বুলিয়ে কওঁ স্মাৰ্ট ষ্টিক গোটেই জীৱনটোৱে মানুহৰ আজিকালি স্মাৰ্ট লাইফ হৈ গৈছে ন স্মাৰ্ট মোবাইল স্মাৰ্ট টিভি এতিয়া ব্লাইণ্ড যিসকল ব্যক্তি আছে তেওঁলোকৰ কাৰণে স্মাৰ্ট ষ্টিক নহয় জানো ধন্যবাদ জনাইছোঁ চায়ন বিৰাট ভাল লাগিল তোমাৰ কাম ভাল আৰু ইয়াত ভৱিষ্যতে তোমাৰ যি পৰিকল্পনা আছে সেয়া সফল হওক লগতে মই অনুৰোধ কৰিছোঁ মই বঙাইগাঁও ৰাইজকো অনুৰোধ কৰিছোঁ সকলোৱে আহি এনেকুৱা ধৰণৰ যি প্ৰতিভা আছে উলিয়াই আনক আমাৰ মঞ্চখন সদায় আছে বঙাইগাঁও টাইমছৰ মঞ্চখন এনেধৰণৰ প্ৰতিভা ওলাই আহক বঙাইগাঁও গৰ্বিত কৰি তোলক আৰু এনেধৰণৰ একোখন মঞ্চে এনেদৰে সফল ব্যক্তি গঢ় দিয়াত নিশ্চয় সহায় হ'ব ধন্যবাদ মই তৰালী উপাধ্যায় বঙাইগাঁও টাইমছৰ পৰা